মহাত্মা গান্ধীৰ এক অনুগামী, তেওঁ এক দীঘলীয়া জীৱন পৰিক্ৰমা বা 100 বছৰ অতিক্ৰম কৰি এই জীৱন পৰিক্ৰমা সামৰি শকুন্তলা চৌধুৰী বাইদেউ আমাৰ মাজৰ পৰা বিদায় লৈছে। মহাত্মা গান্ধী, বিনোৱাজী, তেওঁলোকে যি সপোন দেখিছিল বা যিবিলাক পৰিকল্পনা কৰিছিল সেইবিলাক সম্পূৰ্ণৰূপে আজিৰ তাৰিখতো সম্পূৰ্ণৰূপে প্ৰাসংগিক। গ্ৰাম স্বৰাজৰ কথা কৈছিল, খাদি খেতিত তেওঁলোকে গুৰুত্ব দিছিল, সেইখিনিৰ প্ৰসাৰৰ কাৰণে অমলপ্ৰভা দাস বাইদেউ বা শকুন্তলা চৌধুৰী তেওঁলোকে এই কষ্টৰূপা গান্ধী মেমৰিয়েল নেশ্যনেল ট্ৰাষ্টৰ জৰিয়তে অসমত সেৱা, অনবদ্য সেৱা আগবঢ়াই গ'ল। তেওঁলোকৰ অসমাপ্ত কামখিনি আমি সম্পূৰ্ণ কৰিব লাগিব। আপোনালোকে জানে অসম চৰকাৰে শেহতীয়াকৈ মানে অসমত বয়ন শিল্পৰ প্ৰসাৰ প্ৰচাৰ তাক শক্তিশালী কৰাৰ লগে লগে খাদীক জনপ্ৰিয় কৰি তোলাৰ কাৰণে অসম চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। তো এইটো মহাত্মা গান্ধী, বিনোৱাজী, তেওঁলোকৰ যি পৰিকল্পনা আছিল ভাৰতবৰ্ষক, যিখন ভাৰতবৰ্ষৰ সপোন তেওঁলোকে দেখিছিল, সেই কাম অসম চৰকাৰে কৰিছে। গ্ৰাম স্বৰাজক শক্তিশালী কৰাৰ কাম অসম চৰকাৰে এতিয়া অব্যাহত ৰাখিছে। আজি শকুন্তলা বাইদেউ আমাৰ মাজৰ পৰা আঁতৰি গৈছে, কিন্তু তেখেতৰ জীৱন আদৰ্শ আমাৰ লগত থাকি যাব। তেখেত এক উদাহৰণ হৈ ৰ'ব। গতিকে সেই অসমাপ্ত কামখিনি সম্পূৰ্ণ কৰাৰ কাৰণে আমি সকলোৱে কাম কৰিম। আৰু মই ভাবোঁ যে আমাৰ চিভিল ছ'চাইটিখন, আমাৰ সমাজখন এই আদৰ্শৰ প্ৰতি যথেষ্ট সচেতন হোৱা উচিত। শেহতীয়াভাৱে যি গো হত্যাৰ কথা বন্ধ কৰাৰ কাৰণে এটা সময়ত এই কস্তুৰবা গান্ধী মেমৰিয়েল ট্ৰাষ্টৰ বিষয়ববীয়াসকলে তেওঁলোকে যিধৰণে ৰাইজৰ মাজত প্ৰচাৰ চলাইছিল, তো আজি অসম চৰকাৰে সেইবিলাক কাৰ্যসূচী ৰূপায়ণ কৰি আছে। গতিকে কস্তুৰবা গান্ধী মেমৰিয়েল ট্ৰাষ্টৰ নীতি আদৰ্শৰ লগত অসম চৰকাৰখন একাত্ম হৈ কাম কৰি আছে আৰু একাত্ম হৈ কাম কৰি যাব। ময়ো আহি পেলাই দেখিছোঁ আৰু চৰকাৰখনে এটা আমি এটা পলিচিয়ে লৈছোঁ, হেৰিটেজ বিল্ডিং, যিবিলাক আমাৰ ঘৰৰ লগত আমাৰ ইতিহাস জড়িত হৈ আছে, আমাৰ স্মৃতি জড়িত, বহুত পুৰণি স্মৃতি জড়িত হৈ আছে, সেই বাসগৃহ বা সেই ঘৰসমূহক এজ ইট ইজ যেনেধৰণে আছে তেনেকৈ সংৰক্ষিত কৰাৰ কাৰণে আমি পদক্ষেপ ল'ব লাগে। তাত কিছু ষ্ট্ৰাকচাৰেল পৰিৱৰ্তন সাধন কৰি যাতে সি পৰি নাযায় বা ভাঙি নাযায়, ষ্ট্ৰাকচাৰেল আমি কিছু ৰিইনফৰ্চমেণ্ট হয়তো আমি কৰিম, কিন্তু তাৰ যিটো অৱয়ব আছে সেই অৱয়বটো সম্পূৰ্ণ একে ৰাখি সংৰক্ষিত কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম।